আপোনাৰ কিমানত ভাল কৰি দিম এইটো? এশ টকা, এশ টকা। ঠিক আছে, তো আপুনি এক ঘণ্টা সময় দিব লাগিব, তাৰপিছত মই ফেনটো ভাল কৰি দিম। ঠিক আছে, অলপ ৰখি দিব। হেল্ল' এভৰিৱান, মোৰ নাম তাৰিফুল এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল তাৰিফুল টেক ব্লগছ। তো আজি আমাৰ দোকানত আহিছে এটা টেবুল ফেন, তো এইটো নতুন দাম হ'ল আপোনাৰ 800 টকা। চ' এইটো আমি ৰিপেয়াৰ কৰিম আজি অনলি 100 টকাত, অনলি 100 টকা। তো ব্লগ ষ্টাৰ্ট কৰি ভিডিঅ'টো এণ্ড ফেনটো হ'ল এইটো টেবুল ফেন, তো এইটো আমি ৰিপেয়াৰ কৰিম আজি। আগতে এইটো 600 আছিল এণ্ড এতিয়া আপোনাৰ দামটো বাঢ়িছে, তো এইটো অনলি 600 টকা দাম এইটো। তো পোনপ্ৰথমে ফেনটো আমি খুলিব লাগিব এণ্ড আপোনাক এইটো লাইন দি কেনে দেখাই দি আছোঁ। তো এইটো একদম অফ হৈ আছে, নুঘূৰে চাব পাৰে, বাটন প্ৰেছ কৰি আছোঁ ঘূৰা নাই ফেনটো, লাইক এইটো আপোনাক দেখাই আছোঁ। এইটো ফেন হয় এণ্ড এইটো ৱেৰ হয়, এইটো প্লাগ ইন কৰিছোঁ, এইটো প্লাগ ইন কৰিছোঁ এণ্ড এইটো আমি চুইচ প্ৰেছ কৰিছোঁ চাব পাৰে এণ্ড এইটো আমি এতিয়া চুইচ দিম, এইটো চাওক ফেন ঘূৰা নাই। তো বলক চাওঁ আজি ফেনটোৰ ভিতৰত কি হৈছে কি হোৱা নাই। চাব পাৰে ইয়াতে কানেকশ্যন চব অ'কে আছে, কানেকশ্যন বস্তু চিঙা নাই। আমি এতিয়া ওপৰফালে যাম, ওপৰফালে টেষ্টিং কৰিম, ইয়াতে কানেকশ্যন অলৰেডি ফিনিচ অ'কে। আমি মেইন মটৰ খুলিম, মেইন মটৰ খোলোতে পোনপ্ৰথমে স্ক্ৰুটো খুলি ল'ব লাগিব, পোনপ্ৰথমে স্ক্ৰুটো খুলি ল'ব লাগিব, ইয়াতে এটা স্ক্ৰুট থাকে। তো স্ক্ৰুটো খুলি লওঁ আমি, তাৰপিছত কাভাৰ দানা খুলি ল'ব লাগিব। ইয়াতো একো ৱাইৰ চোৱাৰ একো চিঙা নাই এণ্ড মোৰ মতে এইটো আপোনাৰ ভিতৰ ফালে চিঙিছে। তো গোটেইগিলা খুলি ল'লোঁ কানেকশ্যন এণ্ড আমি চেক কৰিম। অ' গাইছ চাব পাৰে, এইমাত্ৰ মোৰ হাতেৰে এটা ৱাইৰ চিঙি গ'ল, এইটো কালাৰটোহে কপাৰ, কালাৰটোহে কপাৰ বাট এইটো চিলভাৰ হয়। এইটো চাওক ওপৰত কালাৰ দি কাৰণে, ওপৰত কালাৰ দি কাৰণে এইটো মানে কপাৰ কালাৰ দি কাৰণে মানুহক মূৰ্খ বনাইছে কোম্পানীবোৰে এণ্ড চাওক এইটো ডাইৰেক্ট চিলভাৰ হয়। দেন আমি এতিয়া এইটো চেক কৰিম ছিৰিজ লাইনেদি। তো গাইছ ফেনটো আমাৰ কানেকশ্যন আছে তিনিটা, তো তিনিটা কানেকশ্যন দিয়াৰ কাৰণে আমাক এনেকুৱা এনেকুৱা তো গাইছ এতিয়া আমি বঢ়িয়াকৈ ৱাৰ দুটা লুকিং কৰি ল'লোঁ এণ্ড মানে কানেকশ্যন দি ল'লোঁ। তো এতিয়া আমি ইয়াৰ বেক কভাৰটো ফিটিং কৰিম, চাই থাকক। আপনি
So guys, itia finally pura gote khine wire connection hoi gol. Ita ami back cover to fitting korim. Then ami main line switch dim. So guys, finally amar fan to bhal hoi gole. And itia ami main current to dim. And switch dia ase tate sabo pore. And ami switch dim. Oh guys. Yay! Only 100 watt fan is okay. Sao pare. Only 100 watt fan sampurna rupe bhalo hoise sao pare guys. And jodi ei video to bhal lage to sokoloke like share comment kori dibo ar enoka video paboloi mor channel to subscribe kori dibo. Jodi video to apunalo sahay hojukita koise to please like and share and comment. Punor ubhuti ahim next enoka ब्लॉग लो बाय बाय.